বিরুদ্ধে যেতিয়া মহাবীর লাচিত বৰফুকনে যুঁজিছিল, সেই যুঁজত লাচিত বৰফুকনৰ পিছফালে থিয় থকা ইসমাইল সিদ্দিকীক যেতিয়া কোনোবাই মুসলমানক পোহাৰ কাৰণে বিদেশী বুলি কয়, আমাৰ যেতিয়া গাত লাগে। নেজানে নতুন প্ৰজন্মই মোৰ মাৰ মুখৰ ভাষা অসমীয়া ভাষা, এই ভাষাক বচাবৰ কাৰণে যেতিয়া আন্দোলন হৈছিল, অনিল বৰাৰ নিচিনাকৈ মঙলদৈ মুজাম্মিল হকেও মোৰ মাতৃভাষাৰ কাৰণে বুকুত গুলি পাতি লৈছিল, আৰু মুজাম্মিল হকক যেতিয়া কোনোবাই বিদেশী বুলি কয়, আপোনালোকৰ গাত লাগে নে নালাগে? মোৰ গাত লাগে। যেতিয়া আব্দুল আলিম, ঈশ্বৰ নায়ক, দীপেন্দ্ৰ দাস, দ্বিজেন্দ্ৰ পাংগিং আন্দোলনৰ শ্বহীদ, অসম চুক্তিৰ আত্মা বচাবলৈ যাওঁতে শ্বহীদ হোৱা আব্দুল আলিমক যদি কোনোবাই বিদেশী বুলি কয়, এতিয়া মোৰ গাত লাগে। আৰু সেইকাৰণে মই বিচাৰিছো, সেইকাৰণে বিচাৰিছো যে সাম্প্ৰদায়িক ৰাজনীতিক ধ্বংস কৰিবৰ কাৰণে আমাৰ ধুবুৰীৰ পৰা এক শক্তিশালী সেনাপতি লাগে, ৰকিবুল হুছেইনৰ নাম। ৰকিবুল হুছেইন এগৰাকী যোদ্ধা, এবাৰ নহয়, দুবাৰ নহয়, তিনিবাৰ নহয়, চাৰিবাৰ নহয়, পাঁচবাৰ হিমন্ত বিশ্ব আজমল মিলি চামগুৰিত ৰকিবুলক হৰুৱাব পৰা নাই। ৰকিবুল হুছেইন নামে আজি দুটা কথা কলে, আপোনালোকে হাত তালি দিলে। তেখেতে কৈছে যে ছমাহত ৰাস্তা হব, কৈছেনে? তেখেতে কৈছে ছমাহত লাইট জ্বলিব, জ্বলিবনে? মই ভূপেন বৰা ৰাজ সাক্ষী হৈছো, এই কাম ছমাহত হব। ইয়াত এই কাম ছমাহত হব। আপোনালোকে বিজেপি এজিপিৰ কথা চিন্তা নকৰিব, অসমৰ ভৱিষ্যতৰ স্বাৰ্থত, অসমৰ জাতীয় স্বাৰ্থত, আমাৰ ল'ৰা ছোৱালীবিলাকৰ ভৱিষ্যতে এখন শান্তি সম্প্ৰীতি ভাতৃত্ববোধৰ অসম উপহাৰ দিয়াৰ স্বাৰ্থত আমি তলা চাবিক এইবাৰ ৰকিবুল হুছেইন নামৰীয়াক সমৰ্থন জনোৱাৰ মাধ্যমেৰে ধুবুৰীৰ মাটিৰ পৰা বিদায় দিব লাগিব। যিদিনাখন আজমল নামৰীয়া ধুবুৰীত হাৰিব, যিদিনাখন হাৰিব, আপোনাক মই কলো এদিন, দুদিন, তিনিদিন, চাৰিদিনকৈ গণতি কৰিব, হিমন্ত বিশ্ব শৰ্মাৰ কাউণ্ট ডাউন আৰম্ভ হৈ যাব। হিমন্ত বিশ্ব শৰ্মাক আমি ভয় নকৰো, আমি ভয় কৰি আছো ধুবুৰীৰ মানুহক, কাৰণ ৰাইজ এটা কথা বুজিব, পানীত যদি আপুনি এটা শিলগুটি মাৰে, পানীও বহুত ওপৰলৈ জাপ মাৰে, মাৰে নে নামাৰে? ইয়াত যদি ধুবুৰীৰ মুছলমানে ধৰ্মৰ নামত ৰাজনীতি কৰে, সেইফালে হিন্দু ধৰ্মৰ নামত ৰাজনীতি কৰিব। আপোনালোকে যদি ধৰ্মৰ নামত ৰাজনীতি নকৰি সামাজিক অৰ্থনৈতিক বিকাশৰ কাৰণে ৰাজনীতি কৰে, অসমৰ প্ৰত্যেকজন মানুহে অসমৰ শান্তি সম্প্ৰীতি সামাজিক অৰ্থনৈতিক বিকাশৰ কাৰণে ৰাজনীতি কৰিব। আজি অৰুণোদয় আমি কংগ্ৰেছ দলৰ সিদ্ধান্ত লৈছো, অৰুণোদয় নহয়, আমাৰ